মোর দেউতা ঐ মোৰ কাৰণে এজনী ধুনীয়া ছোৱালী চাবি ঐ অ মোৰ মা ঐ মোৰ কাৰণে এজনী ধুনীয়া ছোৱালী চাবি ঐ চালে তহঁতৰ মুখলৈ মৰম নালাগে সঁচাকৈ ভাগৰ মাহ আহিলে বিয়া পাতো পাতো লাগে আলমাৰিটো ভালকে চাফা কৰা গৈ আজিকালি দিনত মদ ভাং জোৱা নেখেলিলে একো ধনী হ'ব নোৱাৰা ধনী হ'বলৈ হ'লে মদ ভাং গোটেই খাব লাগিব জোৱাও খেলিব লাগিব মদ ভাঙৰ বেপাৰো কৰিব লাগিব আজিৰ পৰা পাঁচ বছৰ আগত মোৰ ঘৰত বহিবলৈ পীৰা নাছিল আজি চাওক আজি মোৰ ঘৰখন চাওক আজি মোৰ ঘৰত বহিবলৈ দামী চোফা আছে আপোনাৰ ঘৰত তাকো নাই আপুনি বহুত দিনৰ পৰা মাষ্টাৰ চাকৰি কৰি আছে শুনক মাষ্টাৰ মোৰ লগত আপুনি কম্পেয়াৰ নকৰিব আপোনাক মই খাৰাক খাৰাক কিনি দিব পাৰিম হ'ব ধনীৰাম মহাজন আপোনাৰ চোফা লৈ আপুনি পৰি থাকক মই আপোনাৰ ঘৰত আৰু নাহোঁ আৰু আপোনাৰ ল'ৰাৰ কাৰণে বেলেগ ছোৱালী চাওক মোৰ ছোৱালী আপোনাৰ ল'ৰাৰ লগত মই বিয়া নিদিওঁ গুড বাই ধনীৰাম মহাজন আপোনাৰ ধন সম্পত্তি লৈ আপুনি বহি থাকক হ'ব মিহিৰাম মাষ্টাৰ আপুনি যাওক পইচা থাকিলে আপোনাৰ ছোৱালীৰ দৰে বহুত ছোৱালী মই কিনি আনিব পাৰিম মোৰ ল'ৰাৰ কাৰণে হাই স্কুলৰ মাষ্টাৰ তাৰ ফটানি নাচা কিয় ধন্যবাদ দৰ্শকসকল ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰি জনাব কেনে হৈছে ভিডিঅ'টো ধন্যবাদ।